চিলাপথাৰত নদীৰ কালৰূপ উটুৱাই নিলে ৪৭টাকৈ ঘৰ হাহাকাৰ জনসাধাৰণৰ পাহাৰ ভৈয়ামে অব্যাহত ধাৰাসাৰ বৰষুণৰ ফলত চিলাপথাৰ অঞ্চলটোৰ মাজেৰে বৈ অহা পাহাৰীয়া নৈ ঘগৰা আৰু চিলিয়ে কালৰূপ ধাৰণ কৰিছে। ঘগৰা নৈৰ বাঢ়নি পানীয়ে মালিনীপুৰ পঞ্চায়তৰ ক্ৰমে হাতীগড়, প্ৰজেক্ট আলি আৰু বংগপল গাঁৱত হাহাকাৰ অৱস্থাৰ সৃষ্টি কৰাৰ লগতে ঘগৰাৰ তীব্ৰ সোঁতে উটুৱাই নিলে ৪৭টাকৈ ঘৰ। ঘৰবাৰীৰ লগতে তৰপে তৰপে পলস বালি পেলাই পুতি পেলালে বিস্তৃত কৃষিভূমি। জীৱ-জন্তুৱে খাবলৈ বাকী থকা নাই সামান্য ঘাঁহ বন। মূৰে কপালে হাত দিছে ক্ষতিগ্ৰস্ত গঞাই। ভয়ংকৰ ৰূপ ধাৰণ কৰা ঘগৰাৰ তাণ্ডৱত অঘৰিলে পৰ্যবেক্ষিত গঞাই ভাঙি ছিঙি একাকাৰ হোৱা নিজা নিজা ঘৰৰ অৱশিষ্টলৈ নিৰাপদ স্থানৰ বাবে স্থানান্তৰ হৈছে। ইপিনে চিলাকুটি পঞ্চায়তৰ মাজেৰে বৈ অহা চিলি নদীয়ে ভয়ানক ৰূপ ধাৰণ কৰিছে। পঞ্চায়তখনৰ দৰংগুৰিতো সৃষ্টি কৰিছে হাহাকাৰ অৱস্থা। বানৰ প্ৰকোপত খাৱন শোৱন নোহোৱা হৈছে গঞাৰ। পিবলৈ নাই এটোপাল পানী। অৰ্ধশতাধিক পৰিয়ালৰ ঘৰ-বাৰী সকলো বিধ্বস্ত কৰাৰ লগতে পুতি পেলালে এখন প্ৰাথমিক বিদ্যালয়। শ্ৰেণীকোঠাৰ পৰা শৌচাগাৰ, প্ৰস্ৰাৱগাৰৰ লগতে ৰান্ধনীশাললৈকে বালিৰ তৰপ। পলসৰ তৰপে পুতিলে কাষতে থকা অংগনবাড়ী কেন্দ্ৰ। অহাৰ বাটেৰে উভতিছে শিক্ষক-শিক্ষাৰ্থী। এই ক্ষেত্ৰত গঞা ৰাইজে ক্ষুৰধাৰ সমালোচনা কৰিছে স্থানীয় বিধায়ক আৰু সাংসদক। ৰাইজৰ দুৰ্দিনত ছাঁটোকে দেখিবলৈ নাই জনপ্ৰতিনিধিৰ। কেৱল নিৰ্বাচনত ভোট খুজিবলৈ আহি পৰৱৰ্তী কালত ৰাইজক পাহৰা প্ৰতিনিধিক সমাগত সময়ত এসে কাটিব বুলি ৰাইজে সকীয়াই দিছে।